আৰু এটা এটা বেলেগ কথা সুধিম দেই, আগতে মানে নয়ন নিৰ্বাণ দা বুলি ক'লে এটা বেলেগ এটা মানে মানুহে চবেই চিনি পাইছিলে, এতিয়া মানে যে মানে টাইমটো চেঞ্জ হৈ আহিছে, চৰ্চাটো অকণমান কমি আহিছে নেকি? আপুনি মানে এইটোক লৈ ইনচিকিউৰ ফিল নকৰে নেকি? নাই নাই, সেইটোক লৈ মই কোনোদিনেই কৰা নাই, কিয় নকৰোঁ, মই চি ডিৰ সময়ত হওক বা চিৰিয়েলৰ সময়তেই হওক বা চিনেমাৰ সময়তেই হওক, মই আজিলৈকে কাকো ফোন কৰি কাকো তেল মাৰি চিনেমা কাম বিচাৰি পোৱা নাই আজিলৈকে, কাৰো বোলে চিৰিয়েল এখন লওক বুলি মই কৈ পোৱা নাই। চি ডিৰ সময়ত মই নিজৰ প্ৰডাকশ্যন কৰি তৰাখন কৰি মই নিজে কানাই হিচাপে মই নিজে জীয়াই থাকিলোঁ, নিজৰ অস্তিত্বটো জীয়াই ৰাখিলোঁ। আৰু তেনেকৈ চিনেমাবিলাকে যিবিলাকে যিবিলাক ডাইৰেক্টৰে চিনেমা নোহোৱা দিনতো পাগলি বুলি চিনেমাখন য'ত লাগে মোক প্ৰডিউচাৰে বিচাৰিছে, তাত মোকতো চিনা জনা লগা ভগা একো নাই, তুমিও মোক ফাঁকি দিলা বুলি চিনেমাখন তেওঁলোকে প্ৰডিউচাৰে বিচাৰি আহিছে, তাত চিনা জনাৰ বা কাৰোবাৰ ৰেফাৰেঞ্চত যোৱা নাই। থিয়েটাৰতো মই কাৰো ৰেফাৰেঞ্চত নাযাওঁ, মোক প্ৰডিউচাৰে লাগিলে বিচাৰে মাতে মই যাওঁ, গতিকে মই কাকো খাতিৰদাৰীও নকৰোঁ, মই সেইটো ইনচিকিউৰ ফিল নকৰোঁ, মই প্ৰফেশ্যনটোক লৈ ইনচিকিউৰ ফিল কৰোঁ। এইটো যে চিনেমা চলিছে আকৌ বন্ধ হৈছে, চি ডি চলিলে গোটেই ইণ্ডাষ্ট্ৰীটো বন্ধ হৈ গ'ল, এতিয়া চিৰিয়েল দেখিছোঁ একদম জয় জয় মই মই, কিন্তু সেইটো কিমান দিনলৈ ভাল হৈ থাকে সেইটো নাজানো। গতিকে এতিয়া এইবিলাক আহিছে ধৰা ডিজিটেল মাধ্যমত যিবিলাক আহিছে তাতোতো খুব ভাল হ'ব আশা কৰিছিলোঁ, কিন্তু এতিয়ালৈকে হোৱা নাই। অ' টি টি প্লেটফৰ্মত মই ভাবিছিলোঁ কাম চামবিলাক হ'ব, সেইটো ভালো নাই, তথাপিও মই আশাবাদী যিহেতু চলি থাকিবই, চলিয়ে আছে, বিজুদাহঁতেও ষ্ট্ৰাগল কৰি গ'ল, আমিও কৰি আছোঁ, কৰি থাকিম, থাকিব, চলি থাকিব তেনেকৈ। আৰু আপুনি এটা ইণ্টাৰভিউত কৈছিলে লবিৰ কথা কিবা এটা, এইটো বস্তুটো কি মানে? এইটো সঁচাকৈ মানে অকণমান কেতিয়াবা এই কথাটোক লৈ অকণমান দুখজনক, অৱশ্যে মই অলপ আগত ক'লোঁ যে মই কাকো ফোন কৰি পোৱা নাই, মোৰ মাজতে আজি 3 বছৰমান আগতে এক্সিডেণ্ট হৈছিলে, মোৰ এই ভৰিৰ জইনটো খুলি গৈছিলে, তাৰ পৰা 1.5 বছৰমান মোৰ কাম বন নাই, মই বিচনাতে পৰি থাকিলোঁ। এতিয়া মানুহবিলাকে ভাবি ল'লে যে মই এক্সিডেণ্ট হৈ মানে কাম কৰিব নোৱাৰা হৈ পৰিলোঁ, খবৰো নল'লে কোনেও দেই, সেইটো এটা খুব আছে মোৰ। হয়তো অভিনয় জগতখনত মই তেওঁলোকৰ মাজত জনপ্ৰিয় বা তেওঁলোকৰ আন্তৰিকতা মই বুটলিব নোৱাৰিলোঁ বুলিও ভাবোঁ কেতিয়াবা, মই চাগৈ মোক চাগৈ অভিনয়ৰ মই লগ পোৱা মানুহখিনিয়ে মোক চাগৈ ভাল নাপায় ব্যক্তিগতভাৱে, গতিকে মোৰ খবৰ লোৱা নাই, গতিকে হয়তো সেইখিনি মোৰ কোৱালিটি নাই চাগৈ মানুহে যে নন তোমাৰ এক্সিডেণ্ট হৈছে খবৰ ল'বলৈ। আৰু মই যাক যাক সহায় কৰি থৈছোঁ এইটো প্ৰফেশ্যনত, আৰু আজিলৈকে মই এটা মানে খুব প্ৰাউডলি ক'ব পাৰোঁ, বহুত নতুন প্ৰতিভাক মই উলিয়াই আনিছোঁ অভিনয়ৰ ক্ষেত্ৰত, বহুত কোৰিঅ'গ্ৰাফাৰক মই কোৰিঅ'গ্ৰাফি কি ডাইৰেকশ্যন কি শিকাই থৈছোঁ, বহুত এছিষ্টেণ্ট ডাইৰেক্টৰ বনাই থৈছোঁ, বহুত অভিনেতা অভিনেত্ৰী বনাই থৈছোঁ, তেওঁলোকে কিন্তু মোৰ ওচৰত আজিলৈকে কৃতজ্ঞ নহয়, কিন্তু ময়ো নিবিচাৰোঁ, মোক মই যে কিবা এটা কৰি দিয়াৰ বিনিময়ত মই সহায় কৰি থাকোঁ। মই এতিয়াও কিছুমান ছ'চিয়েল ৱৰ্কতো দুই এটা কাম সৰু সুৰাকৈ নিজৰ মানে যিখিনি কৰিব পাৰোঁ কৰোঁ, সেইবিলাক মই লৈ মানে এইবিলাক ছ'চিয়েল মিডিয়া হওক কিবা হওক খুবজহি মাৰি নাথাকোঁ, আৰু যিখিনি কৰিব পাৰোঁ খুব চাইলেণ্টলি কৰি থাকোঁ। কিন্তু কথাটো হ'ল কি, সেই যে লবি ছিষ্টেমটো কৈছোঁ, মই কেতিয়া অনুভৱ কৰোঁ, যেতিয়া ধৰক কোনোবা এজন ডাইৰেক্টৰে কয় যে প্ৰডিউচাৰ কৈছিলে এইটোত নয়ন নিৰ্বাণে কৰিব পাৰে, তেতিয়া প্ৰডিউচাৰে কয় যে নাই নয়ন থিয়েটাৰত আছে, ফোন এটাও কৰি নাচায়। সেই যে এক্সিডেণ্টত পৰি আছিলোঁ, মই 2-3জনমান মানুহলৈ ফোন কৰিছিলোঁ মোক কাম লাগে বুলি, সেইখিনি আচলতে মোৰ হতাশা, জীৱনৰ সকলোতকৈ মোৰ এটা বেয়া সময় গ'ল, মই খুব হতাশ হৈ গৈছিলোঁ, মই হাতত যেতিয়া মানে পেং লৈ পেলাই ছাপৰ্ট লৈ পেলাই খোজকাঢ়ি আছিলোঁ, তেতিয়া মই বিচাৰিছিলোঁ যে মই সেইটো পইচাৰ কাৰণেও নহয়, ফাইনেন্সিয়েলিটো দুৰ্বল হৈছিলোঁ, তথাপিও মই ভাবিছিলোঁ দুই এটা শ্বুটিং কৰিলে মনটো ভাল হ'ব, কিবা এটা হ'ব। কিন্তু সেইখিনি সময়ত মোক এগৰাকীয়ে মোক মাতি নি কাম কৰাইছিলে, আৰু ইয়াৰ যোগেদি মই ধন্যবাদ জনাওঁ, ইনু বৰুৱা, ইনোবাই মোক চিৰিয়েল এখনত নি পিতা পুত্ৰ বুলি আছিলে, এনেকুৱা ষ্টৰি ৱাইজ আছিলে, তাত এটা ষ্টৰীত কাম কৰাব দিছিলে, মই ফটো দেখিলে দেখি কৈছে নহয় তুমি ঠিকে আছা না, বোলে ঠিকে আছো, খোজ চোজ বোলে ঠিকে আছো, তুমি আহাচোন মোক চালে, অহ তুমিও ঠিকে আছা, আমাৰ বহুতেই কৈ আছে তুমি খোজকাঢ়িব নোৱাৰা হ'লা কিবা নোহোৱা হ'লা, বোলে সেই কথাটোকেতো ফোন কৰি কোনোবা এজনে সোধক ফোন এটা কৰি পেলাই যে নয়ন তুমি ঠিকে আছা নে, বা নয়ন ঠিক হৈছে কামত ল'ব পাৰি, সেইটো মানে কোনেও মোৰ প্ৰতি হেৰি নেদেখালে। তাৰপিছত ইনোবাই সেই চিৰিয়েলখন দেখাৰ পাছতে মই কিছুমান মিউজিক ভিডিঅ' কাম ধেমাজিৰ ফালে কৰিব আৰম্ভ কৰিলোঁ, আৰু সেই কামখিনিয়ে মোক আকৌ নতুনকৈ উৎসাহিত কৰি তুলিলে, মানে ফাইনেন্সিয়েলি হওক বা ফিজিকেলি মেণ্টেলি মই আকৌ নতুনকৈ গ্ৰ' কৰিলোঁ। তাৰপিছতে থিয়েটাৰ অফাৰ পালোঁ, থিয়েটাৰ গ'লোঁ, আকৌ তেনেকৈ ৰিভাইভ কৰিছোঁ। কিন্তু মই সেই মানুহকেইজনৰ নাম কেতিয়াও নকওঁ, তেওঁলোকৰ প্ৰতি মোৰ কোনো ক্ষোভো নাই, কিন্তু সেই মানুহকেইজন মই এদিন দেখাম, মানে কিবা এটা কামেৰে মই তেওঁলোকক দেখাম, যে সেই সময়খিনিত মোক কিন্তু ছাপৰ্ট নকৰিলে তেওঁলোকে। জীৱনটোক লৈ বা আপোনাৰ কামক লৈ
মই অকমান মানে কি হয় ভাল বা বেলেগতকে পৃথক বুলি দেখাব নাযাওঁ মই অকমান চিন্তাধাৰাবিলাক মই অলপ বেলেগ কৰোঁ মই চিন্তাধাৰাবিলাক বেলেগকৈ লৈ চলাৰ কাৰণে হয়তো মই কোনোবা ক্ষেত্ৰত কেতিয়াবা অনুভৱ কৰোঁ মই অকণমান আউটডেটেড নেকি মই বেলেগৰ কথা বেছিকৈ চিন্তা কৰোঁ এই যে ক'লোঁ যে সহায় বহুতকে কৰি থৈছোঁ এতিয়া বেয়া পোৱা মানুহখিনিকো মই বেয়া পাইছোঁ কিন্তু তেওঁলোকৰ প্ৰতি মই বেয়া ভাৱ নাৰাখোঁ গতিকে সদায় মই ভাল কামৰ মাজেৰে যাতে বেলেগৰ কাৰণে দহৰ কাৰণে মই নতুন প্ৰতিভা কেতিয়াবা কিছুমান গানত কিছুমান অভিনেত্ৰীৰ লগত অভিনয় কৰা দেখিলে মোক কিছুমানে প্ৰশ্ন কৰে নহয় দা ইজনীৰ লগত কিয় অভিনয় কৰিলে ইমান দেখাত বেয়া কিন্তু তেওঁলোকৰ যিটো আগ্ৰহ মানে কিবা এটা অভিনয়ৰ জৰিয়তে আগবাঢ়ি যাব বিচাৰিছে কিবা এটা কৰিব বিচাৰে সেই আগ্ৰহটো যাতে মই অকণমান তেওঁলোকক ইনস্পায়াৰ কৰিব পাৰোঁ যাতে অকণমান উদগনি দিব পাৰোঁ সেইকাৰণে অভিনয়টো কৰোঁ অকল পইচা পাতি পাম কাৰণে বুলি নহয় অভিনয়টো কৰি গৈছোঁ তেনেকুৱা ধৰণৰ সমালোচনাৰো সন্মুখীন হৈছে যে নয়নদাই য'ত ত'ত কাম কৰি ফুৰে যাৰ তাৰ কাম কৰি ফুৰে কেতিয়াবা কি হয় বহুতকে বিচাৰে নাযায় মই যাওঁ আৰু তাৰ বাবে হয়তো সেই তেনেকুৱা মানুহখিনিৰ ওচৰত যিখিনি প্ৰফেচনেল নহয় মই কিন্তু প্ৰিয় সদায় তেওঁলোকে মোৰ ওচৰত সদায় কৃতজ্ঞ হয় নেকি তেনেকুৱা বহুত মানুহ পাইছোঁ হয়তো আমাৰ ইণ্ডাষ্ট্ৰীত এতিয়া বহুত ফেমাছ এক্টৰ এক্ট্ৰেছ কৰিঅগ্ৰাফাৰ মোৰ ওচৰত কৃতজ্ঞ নহয় কিন্তু সেই সৰু সৰু অভিনেতা অভিনেত্ৰী বা পৰিচালক বা ফাইনেন্সাৰ এনেকুৱা কিছুমান আছে যিসকলে মোক বহুত ভাল পায় মৰম কৰে এতিয়া এটা কথা সুধিম যে আপুনিতো মানে বহুত বছৰ হৈ গ'ল এইটো লাইনত কাম কৰা চ' এই লাইনটোৰ পৰা আপুনি ইমান দিনে কি পালে আৰু কি হেৰুৱালে হেৰুৱা বুলি কেতিয়াবা অনুভৱ হয় মই ভাবোঁ যে ইমান সময় অপব্যয় কৰিলোঁ নেকি যে অকল অভিনয়তে লাগি থাকিলোঁ বেলেগো মানে কৰিব লাগিছিল বেলেগ কৰিব লাগিছিলে নেকি সেইটো আচলতে মই হেৰুৱালোঁ বুলি ভাবিব নালাগে মোৰ হয়তো দূৰদৰ্শিতাৰ অভাৱ আছিলে বিজনেছ কৰিছিলোঁ তৰাখন বনালোঁ ষ্টুডিঅ' খুলিলোঁ সেইবিলাক লং টাৰ্মত নচলিলে আৰু তেনেকুৱা ধৰণৰ ফাইনেন্সবিলাক মই নিজৰ প্ৰডাকশ্যনতে কৰি থাকোঁ বা এই ফিল্ম লাইনৰ লগত জড়িত অভিনয়ৰ লগত জড়িত কামবিলাকতে মই খৰচবিলাক কৰোঁ আৰু যিটো মোৰ মানে পানীত পৰাৰ নিচিনা হৈছিলে গতিকে সেইটো মোৰ অদূৰদৰ্শিতা মোক ছবি জগত বা অভিনয় অহাৰ কাৰণে মোৰ ক্ষতি হোৱা নাই কিন্তু মই হয়তো সেই প্লেনিংবিলাক কৰিব নাজানিলোঁ সেইকাৰণে হেৰুৱালোঁ বুলি নাভাবোঁ এতিয়া লাষ্ট এটা সুধিম তাৰপিছত ৰেপিড ফায়াৰলৈ যাম আপোনাক মানে আজিলৈকে যিমানখিনি মানুহে বা যিয়ে নহওক ইণ্টাৰভিউ লৈছে আপোনাক নুসুধা কুৱেশ্যন কি আছে যিটো মানে আপুনি বিচাৰে যে মোক এই কুৱেশ্যনটো সোধক আপুনি এই কুৱেশ্যনটো বহুত মিছ কৰে সোধে প্ৰায়বিলাক কথাই সোধে সেই কেতিয়াবা ক'ৰবাত ৰৈ যায় নতুন প্ৰজন্মই যে ধৰা খুব হাবুডুবু খাইছে অভিনয়ৰ প্ৰতি যে আগ্ৰহী হৈছে সেই বস্তুটোত কেতিয়াবা মোৰ ভয় লাগে যে আমি 22 বছৰ পাছতো ছিকিউৰ্ড নহয় এই প্ৰফেশ্যনটোক লৈ তেওঁলোক যে আহিছে মই এতিয়া মানে আগতে খুব ইনস্পায়াৰ কৰিছিলোঁ হাঁ কাম কৰা কিবা কৰা এতিয়া মই বিশেষকৈ থিয়েটাৰত বেছিকৈ ল'ৰাবিলাক পাই থাকোঁ বা ছবি জগত বা চিৰিয়েললৈ আহিব বিচৰাসকলকো মই কওঁ যে পঢ়া শুনাটো লগত ৰাখি যিমানখিনিলৈকে কৰিম বুলি ভাবিছা পঢ়া শুনা কৰি যোৱা তাৰ ওপৰত এটা পাৰ্মানেণ্ট জব হওক পাৰ্মানেণ্ট বিজনেছ হওক সেইটো কৰাৰ চেষ্টা কৰি যোৱা আৰু অভিনয়টো এক্সট্ৰাকৈহে ৰখা মেইন প্ৰফেশ্যন হিচাপে কৰিবলৈ বহুত কষ্ট কৰিবলগীয়া হয় আৰু কিমান দূৰ কিমান ছাকচেছফুল হ'বা সেই বস্তুটো কিন্তু আজিও আমি মানে অকণমান অনুভৱ কৰোঁ গতিকে এই কথাটো ক'ব বিচাৰোঁ যে নতুন প্ৰজন্মক সাৱধানে খোজকাঢ়িব লাগিব নতুন প্ৰতিভা বহুত ওলাইছে বহুত জনপ্ৰিয় হৈছে ফাইনেন্সিয়েলিও বহুত ষ্ট্ৰং হৈছে কিন্তু তাৰ মাজত কিছুমান আহি কি হয় সময়বিলাক নষ্ট কৰি পেলোৱাৰ নিচিনা কৰে ঘৰৰ পৰা আহিছে টকা পইচা খৰচ কৰি গুৱাহাটীত আছে এনেকুৱা মই বহুত ল'ৰা ডিপ্ৰেশ্যনত ভোগা ল'ৰা পাওঁ মানে মই আগতে ইনস্পায়াৰ কৰিছিলোঁ আহা মই যিমান পাৰো কামো দিছিলোঁ বেলেগৰ প্ৰডাকশ্যনত হ'লেও মই ফোন চোন কৰি পেলাই কাম দিছিলোঁ এতিয়া কি হৈ গৈছে সেই লবিবাজিটোও আছে কাম দিবলৈও কাৰোবাক ৰেফাৰেঞ্চ দিবলৈও ভাল নলগা হ'ল মানে গতিকে এতিয়া মই নতুন কোনোবা আহোঁ বুলি ক'লে মই বৰ ইনস্পায়াৰ নকৰোঁ